বকুৰ পৰা ইমান কষ্ট কৰি মাল আনিছে, সেইবিলাক হৈছে কেঁচা সামগ্ৰী। এই কেঁচা সামগ্ৰী যদি এতিয়া বিক্ৰী কৰা নাযায়, আজি গোটেই দিনটো সপ্তাহটোৰ লছ হ'ব তেওঁ। মুখ্যমন্ত্ৰীয়ে যদি এই কথাবিলাক চিন্তা নকৰে, মই সেইকাৰণেই কৈছোঁ যে আপোনালোকে গণতন্ত্ৰৰ প্ৰক্ৰিয়াক যদি সঁচাকৈ বৰ্তাই ৰাখিব বিচাৰিছে, এই অগণতান্ত্ৰিক চৰকাৰখন যি ৰাইজৰ দুখৰ কথা নুবুজে, এগৰাকী মোৰ মা নিচিনা মানুহ, এগৰাকী বকুৰ পৰা আহিছে মোৰ বাইদেউ, তেওঁলোকে ৰাতি তিনিটা বজাতে তিনিটা চাৰিটা বজাতে আহিছে। সবতছে দুৰ্ভাগ্যজনক কথা, কেমেৰাত দেখাওকচোন, সেইখিনি আজি যদি বিকিব নোৱাৰে, এই শাকখিনি যদি আজি এইটো লাও আগ এইটো যদি আজি বিকিব নোৱাৰে, তেতিয়াহ'লে এইখিনি গোটেইখিনি নষ্ট হ'ব। এই মানুহগৰাকীয়ে এখন গাড়ী ভাড়া কৰি পেলাই আনি যদি এই শাকখিনি বিকিবই নোৱাৰে, তেতিয়াহ'লে তেওঁ গাড়ী ভাড়াও গ'ল, প্ৰফিটো গ'ল, আৰু ৰাতি যে তিনিটা বজাৰ পৰা টোপনি খতি কৰি আহিলে, এওঁৰ দায়িত্ব কোনে ল'ব? বকুৰ পৰা ইমান কষ্ট কৰি মাল আনিছে, সেইবিলাক হৈছে কেঁচা সামগ্ৰী। এই কেঁচা সামগ্ৰী যদি এতিয়া বিক্ৰী কৰা নাযায়, আজি গোটেই দিনটো সপ্তাহটোৰ লছ হ'ব তেওঁ। মুখ্যমন্ত্ৰীয়ে যদি এই কথাবিলাক চিন্তা নকৰে, মই সেইকাৰণেই কৈছোঁ যে আপোনালোকে গণতন্ত্ৰৰ প্ৰক্ৰিয়াক যদি সঁচাকৈ বৰ্তাই ৰাখিব বিচাৰিছে, এই অগণতান্ত্ৰিক চৰকাৰখন যি ৰাইজৰ দুখৰ কথা নুবুজে, এগৰাকী মোৰ মা নিচিনা মানুহ, এগৰাকী বকুৰ পৰা আহিছে মোৰ বাইদেউ, তেওঁলোকে ৰাতি তিনিটা বজাতে তিনিটা চাৰিটা বজাতে আহিছে। সবতছে দুৰ্ভাগ্যজনক কথা, কেমেৰাত দেখাওকচোন, সেইখিনি আজি যদি বিকিব নোৱাৰে, এই শাকখিনি যদি আজি এইটো লাও আগ এইটো যদি আজি বিকিব নোৱাৰে, তেতিয়াহ'লে এইখিনি গোটেইখিনি নষ্ট হ'ব। এই মানুহগৰাকীয়ে এখন গাড়ী ভাড়া কৰি পেলাই আনি যদি এই শাকখিনি বিকিবই নোৱাৰে, তেতিয়াহ'লে তেওঁ গাড়ী ভাড়াও গ'ল, প্ৰফিটো গ'ল, আৰু ৰাতি যে তিনিটা বজাৰ পৰা টোপনি খতি কৰি আহিলে, এওঁৰ দায়িত্ব কোনে ল'ব? বকুৰ পৰা ইমান কষ্ট কৰি মাল আনিছে, সেইবিলাক হৈছে কেঁচা সামগ্ৰী। এই কেঁচা সামগ্ৰী যদি এতিয়া বিক্ৰী কৰা নাযায়, আজি গোটেই দিনটো সপ্তাহটোৰ লছ হ'ব তেওঁ। মুখ্যমন্ত্ৰীয়ে যদি এই কথাবিলাক চিন্তা নকৰে, মই সেইকাৰণেই কৈছোঁ যে আপোনালোকে গণতন্ত্ৰৰ প্ৰক্ৰিয়াক যদি সঁচাকৈ বৰ্তাই ৰাখিব বিচাৰিছে, এই অগণতান্ত্ৰিক চৰকাৰখন যি ৰাইজৰ দুখৰ কথা নুবুজে, এগৰাকী মোৰ মা নিচিনা মানুহ, এগৰাকী বকুৰ পৰা আহিছে মোৰ বাইদেউ, তেওঁলোকে ৰাতি তিনিটা বজাতে তিনিটা চাৰিটা বজাতে আহিছে। সবতছে দুৰ্ভাগ্যজনক কথা, কেমেৰাত দেখাওকচোন, সেইখিনি আজি যদি বিকিব নোৱাৰে, এই শাকখিনি যদি আজি এইটো লাও আগ এইটো যদি আজি বিকিব নোৱাৰে, তেতিয়াহ'লে এইখিনি গোটেইখিনি নষ্ট হ'ব। এই মানুহগৰাকীয়ে এখন গাড়ী ভাড়া কৰি পেলাই আনি যদি এই শাকখিনি বিকিবই নোৱাৰে, তেতিয়াহ'লে তেওঁ গাড়ী ভাড়াও গ'ল, প্ৰফিটো গ'ল, আৰু ৰাতি যে তিনিটা বজাৰ পৰা টোপনি খতি কৰি আহিলে, এওঁৰ দায়িত্ব কোনে ল'ব?